আদি পুস্তক এক নম্বৰ অধ্যায় আদিতে ঈশ্বৰে আকাশমণ্ডল আৰু পৃথিৱীৰ সৃষ্টি কৰিলে পৃথিৱী নিৰ্জন আৰু শূন্য আছিল আৰু আন্ধাৰ অগাধ জলৰ ওপৰত আছিল আৰু ঈশ্বৰৰ আত্মাই জলসমূহৰ ওপৰত সোমাইছিল পাছে ঈশ্বৰে কলে পোহৰ হওঁক তাতে পোহৰ হল তেতিয়া ঈশ্বৰে পোহৰটো উত্তম দেখি আন্ধাৰৰ পৰা পোহৰক বেলেগ কৰিলে পাছে ঈশ্বৰে পোহৰৰ নাম দিন আৰু আন্ধাৰৰ নাম ৰাতি থলে গধূলি আৰু পুৱা হলত এক দিন হল পাছে ঈশ্বৰে কলে জলসমূহৰ মাজত বিতান হৈ সেয়ে জলসমূহক দুভাগ কৰি বেলেগ কৰক এইবুলি ঈশ্বৰে বিতান নিৰ্মাণ কৰি বিতানৰ তলত থকা জলসমূহৰ পৰা বিটানৰ ওপৰৰ জলসমূহ বেলেগ কৰিলে আৰু তেনেকুৱাই হল পাছে ঈশ্বৰে সেই বিতানৰ নাম আকাশমণ্ডল থলে গধূলি আৰু পুৱা হলত দ্বিতীয় দিন হল পাছে ঈশ্বৰে কলে আকাশৰ তলত থকা জলসমূহ একে ঠাইলৈ আহি গোট খাওঁ আৰু স্থল ওলাওক তাতে তেনেকুৱাই হল তেতিয়া ঈশ্বৰে স্থলৰ নাম ভূমি আৰু গোট খোৱা জলসমূহৰ নাম সমুদ্ৰ থলে আৰু ঈশ্বৰে তাক উত্তম দেখিলে পাছে ঈশ্বৰে কলে ভূমিয়ে ট্ৰেইন গুটি ধৰা বন আৰু ভিতৰত গুটি থকা বিধে বিধে ফল ধৰা ফলবান বৃক্ষ মাটিৰ ওপৰত উৎপন্ন কৰক তাতে তেনেকুৱাই হল ভূমিয়ে ট্ৰেইন বিধে বিধে গুটি ধৰা বন আৰু ভিতৰত গুটি থকা বিধে বিধে ফল ধৰা বৃক্ষ উৎপন্ন কৰিলে তেতিয়া ঈশ্বৰে তাক উত্তম দেখিলে গধূলি আৰু পুৱা হলত তৃতীয় দিন হল পাছে ঈশ্বৰে কলে দিন আৰু ৰাতি পৃথক কৰিবৰ নিমিত্তে আকাশ মণ্ডলৰ বিতানত জ্যোতিষবোৰ হওঁক আৰু সেইবোৰ চিনেই ঋতু দিন আৰু বছৰৰ কাৰণ হওঁক আৰু পৃথিৱীৰ ওপৰত পোহৰ দিবলৈ আকাশমণ্ডলৰ বিতানত প্ৰদীপস্বৰূপ হওঁক তাতে তেনেকুৱাই হল দিনৰ ওপৰত অধিকাৰ চলাবলৈ এক মহাজ্যোতি আৰু ৰাতিৰ ওপৰত অধিকাৰ চলাবলৈ তাতকৈ এক ক্ষুদ্ৰ জ্যোতি এই দুই বৃহৎ জ্যোতি আৰু তৰাবোৰকো ঈশ্বৰে নিৰ্মাণ কৰিলে আৰু পৃথিৱীৰ ওপৰত পোহৰ দিবলৈ দিন ৰাতিৰ ওপৰত অধিকাৰ চলাবলৈ আৰু পোহৰকে আন্ধাৰকে বেলেগ কৰিবলৈ ঈশ্বৰে সেইবোৰক আকাশমণ্ডলৰ বিতানত স্থাপন কৰিলে আৰু ঈশ্বৰ এটাক উত্তম দেখিলে গধূলি আৰু পুৱা হলত চতুৰ্থ দিন হল পাছে ঈশ্বৰে কলে জলসমূহে প্ৰচুৰ পৰিমাণে উৰগ আদি জীৱ জন্তু উৎপন্ন কৰক আৰু পৃথিৱীৰ ঊৰ্ধত আকাশমণ্ডলৰ বিতানত চৰাইবোৰ ঘূৰি ফুৰক তেতিয়া ঈশ্বৰে বৰ বৰ জল জন্তু আৰু বিধে বিধে জলসমূহত প্ৰচুৰ পৰিমাণে উৎপন্ন হোৱা উৰক আদি জীৱ জন্তু আৰু ডেউকা লগা সকলোবিধৰ চৰাই সৃষ্টি কৰিলে তাতে ঈশ্বৰে তাক উত্তম দেখিলে আৰু ঈশ্বৰে সেইবোৰক আশীৰ্বাদ কৰি কলে তোমালোক বহু বংশ হোৱা আৰু বাঢ়ি বাঢ়ি সমুদ্ৰৰ জল পৰিপূৰ্ণ কৰা আৰু পৃথিৱীত চৰাই বৃদ্ধি হওক গধূলি আৰু পুৱা হলত পঞ্চম দিন হল পাছে ঈশ্বৰে কলে ঘৰচীয়া পশু উৰক প্ৰাণী নানা বিধৰ বনৰীয়া জন্তু এই সকলো জীৱ জন্তু ভূমিত বিধে বিধে উৎপন্ন হওক তাতে তেনেকুৱাই হল ঈশ্বৰে বিধে বিধে বনৰীয়া জন্তু বিধে বিধে ঘৰচীয়া পশু আৰু মাটিত বগাই ফুৰা বিধে বিধে সকলো জন্তুকো নিৰ্মাণ কৰিলে আৰু ঈশ্বৰে তাক উত্তম দেখিলে পাছে ঈশ্বৰে কলে আমি নিজৰ্তিৰ দৰে আমাৰ সাদৃশ্যৰে মানুহ নিৰ্মাণ কৰো হওক সেইবিলাকে সমুদ্ৰৰ মাছ আকাশৰ চৰাই ঘৰচীয়া পশু সমুদায় পৃথিৱী আৰু পৃথিৱীত বগাই ফুৰা সকলো জন্তুৰ ওপৰত অধিকাৰ চলাও তাতে ঈশ্বৰে নিজৰ প্ৰতিমূৰ্তিৰে মানুহ সৃষ্টি কৰিলে ঈশ্বৰৰ প্ৰতিমূৰ্তিৰেই তাক সৃষ্টি কৰিলে তেওঁ পুৰুষ আৰু স্ত্ৰী কৰি সিবিলাকক সৃষ্টি কৰিলে পাছে ঈশ্বৰে সিবিলাকক আশীৰ্বাদ কৰিলে ঈশ্বৰে সিবিলাকক কলে তোমালোক বহু বংশ হোৱা আৰু বাঢ়ি বাঢ়ি পৃথিৱীখন পৰিপূৰ্ণ কৰা আৰু তাক বশীভূত কৰা আৰু সমুদ্ৰৰ মাছ আকাশৰ চৰাই আৰু পৃথিৱীত বগাই ফুৰা সকলো জীৱ জন্তুৰ ওপৰত অধিকাৰ চলোৱা পাছে ঈশ্বৰে কলে চোৱা গোটেই পৃথিৱীত থকা গুটি ধৰা সকলো বন আৰু ভিতৰত গুটি থকা সকলো ফলবান বৃক্ষ মই তোমালোকক দিলো সেয়ে তোমালোকৰ আহাৰ হব আৰু সকলো বনৰীয়া জন্তু আকাশৰ সকলো চৰাই আৰু মাটিত বগাই ফুৰা সকলো জীৱ জন্তু এইবোৰৰ আহাৰৰ নিমিত্তে হলে সকলো কেঁচা বন দিলো তাতে তেনেকুৱাই হল পাছে ঈশ্বৰে নিজে নিৰ্মাণ কৰা সকলোকে চাই অতি উত্তম দেখিলে গধূলি আৰু পুৱা হলত ষষ্ঠ দিন হল সেয়া আছিল আদিপুস্তক এক নম্বৰ অধ্যায় আদি পুস্তক দুই নম্বৰ অধ্যায় এইদৰে আকাশমণ্ডল পৃথিৱী আৰু সেই উভয়ত থকা সকলোবিধ নিৰ্মাণ কৰি অটোৱা হল সপ্তম দিনা ঈশ্বৰে নিজে কৰা কাৰ্য কৰি অঁতাই নিজে কৰা সকলো কাৰ্যৰ পৰা সপ্তম দিনা বিশ্ৰাম কৰিলে আৰু ঈশ্বৰে সেই সপ্তম দিনক আশীৰ্বাদ কৰি পবিত্ৰ কৰিলে কিয়নো ঈশ্বৰে নিজে সৃষ্টি কৰা আৰু নিৰ্মাণ কৰা সমুদায় কাৰ্যৰ পৰা সেইদিনা বিশ্ৰাম কৰিলে আকাশমণ্ডল আৰু পৃথিৱীৰ সৃষ্টি কৰা কালৰ ঈশ্বৰ যি হোৱাই পৃথিৱী আৰু আকাশমণ্ডল নিৰ্মাণ কৰা দিনৰ সেই উভয়ৰ বিৱৰণ এই তেতিয়াও পৃথিৱীত কোনো পথাৰত একো গছ তৃণ আদি উৎপন্ন হোৱা নাছিল আৰু পথাৰত কোনো শস্যাদিৰ গছো গজা নাছিল কিয়নো তেতিয়াও ঈশ্বৰজীহুৱাই পৃথিৱীত বৰষুণ বৰষুণ নাছিল আৰু মাটি চহাবলৈ মানুহো নাছিল পাছে পৃথিৱীৰ পৰা কুঁৱলী উঠি গোটেইখন ভূমি ভিজালে আৰু ঈশ্বৰ জীহুৱাই মাটিৰ ধূলিৰে মানুহ নিৰ্মাণ কৰি তাৰ নাকত ফু দি প্ৰাণবায়ু সুমুৱাই দিলে তাতে মানুহ জীয়া প্ৰাণী হল পাছে ঈশ্বৰ জীহুৱাই পূব ফালে এডনত এখন বাৰী পাতি নিজে নিৰ্মাণ কৰা মানুহক তাত থলে আৰু দেখিবলৈ সুন্দৰ খাবলৈকো ভাল এনে সকলো জাতৰ বৃক্ষ ঈশ্বৰজী হোৱাই মাটিৰ পৰা উৎপন্ন কৰিলে তাত বাজে বাৰীৰ মাজত জীৱন বৃক্ষ আৰু ভাল বেয়া জ্ঞান দিওঁতা বৃক্ষকো তেওঁ উৎপন্ন কৰিলে আৰু বাৰীত পানী দিবৰ নিমিত্তে এডনৰ পৰা এখন নৈ ওলাই সেই ঠাইৰ পৰা বেলেগ বেলেগ হৈ চাৰি ফুটা নৈ হল প্ৰথম নৈৰ নাম পিচুন সেই সোণ উৎপন্ন হোৱা সমুদায় সবিলা দেশকে মেৰাই গৈছে সেই দেশৰ সোণ উত্তম তাতে গুগগুলু আৰু বহুমূলীয়া বাখৰ পোৱা যায় দ্বিতীয় নৈৰ নাম গিহুন সি কোচ দেশখনক মেৰাই গৈছে তৃতীয় নৈৰ নাম হৃদে কল সি অচুৰ দেশৰ সন্মুখেদি বৈ গৈছে চতুৰ্থ নদীৰ নাম ফৰাত পাছে ঈশ্বৰজী হোৱাই মানুহক নি এডনত থকা বাৰীৰ বন কৰিবলৈ আৰু তাক ৰখিবলৈকো তাত থলে আৰু ঈশ্বৰজী হোৱাই মানুহক এই আজ্ঞা দিলে বোলে তুমি বাৰীৰ সকলো বৃক্ষৰ ফল স্বচ্ছন্দে খাব পাৰা কিন্তু ভাল বেয়া জ্ঞান দেউতা বৃক্ষৰ ফল হলে নেখাবা কিয়নো যিদিনা তাক খাবা সেইদিনাই তুমি অৱশ্যে মৰিবা পাছে ঈশ্বৰজী হোৱাই কলে মানুহ অকলে থকা ভাল নহয় মই তাৰ নিমিত্তে তাৰ এক উপযুক্ত সহকাৰী নিৰ্মাণ কৰিম ঈশ্বৰজী হোৱাই সমুদায় বনৰীয়া জন্তু আৰু আকাশৰ আটাইবোৰ চৰাই মাটিৰে নিৰ্মাণ কৰিলে পাছে মানুহে সেইবোৰৰ কি কি নাম থব তাক চাবলৈ তেওঁ সেইবোৰক মানুহৰ ওচৰলৈ আনিলে তেতিয়া মানুহে সকলো জীৱ জন্তুৰ যাৰ যি নাম দিলে সেয়ে তাৰ নাম হল এইদৰে মানুহে সকলো ঘৰচীয়া পশু আকাশৰ চৰাই বনৰীয়া জন্তু এই সকলোবোৰৰে নাম দিলে কিন্তু মানুহৰ নিমিত্তে তেওঁৰ উপযুক্ত সহকাৰী পোৱা নগল পাছে ঈশ্বৰজী হোৱাই মানুহৰ ঘোৰ টোপনি অনাত তেওঁ টোপনি গল আৰু তেওঁ তাৰডাল কামিহাৰ উলিয়াই সেই ঠাই মঙহেৰে পুৰালে আৰু ঈশ্বৰজী হোৱাই মানুহৰ পৰা উলিওৱা কামিহাৰডালেৰে এজনী স্ত্ৰী নিৰ্মাণ কৰি মানুহৰ ওচৰলৈ আনিলে তেতিয়া মানুহে কলে এতিয়া হলে এওঁ মোৰ হাড়ৰো হাড় মোৰ মঙহৰো মঙহ এওঁক নাৰী বুলি মতা হব কিয়নো এওঁক নৰৰ পৰা লোৱা হৈছে এনেকে মানুহে নিজ পিতৃ মাতৃক ত্যাগ কৰি নিজিৰতাত আসক্ত হব আৰু সেইবিলাক দুয়ো এক দেহ হব সেই সময়ত মানুহজন আৰু তেওঁৰ তিৰোতা দুয়ো বিবস্ত্ৰ আছিল কিন্তু তাক লাজ বুলি নেজানিছিল সেয়া আছিল আদিপুস্তৰ অধ্যায় আদিপুস্তক তিনি নম্বৰ অধ্যায় ঈশ্বৰ জুহুৱাই নিৰ্মাণ কৰা সকলো বনৰীয়া জন্তুৰ মাজত সৰ্প অতি টেঙৰ আছিল সি নাৰীগৰাকীক কলে বাৰীৰ কোনো গছৰ ফল তোমালোকে নাখাব বুলি ঈশ্বৰে বাস্তৱিকে কলেনে তেতিয়া নাৰীয়ে সৰপক ক'লে বাৰীৰ গছবোৰৰ ফল আমি খাব পাৰো কিন্তু বাৰীৰ মাজত থকা যি গছজোপা আছে তাৰ ফল হলে ঈশ্বৰে কৈছে তোমালোকে তাক নেখাবা নুচুবা তাকে কৰিলেই মৰিবা তেতিয়া সৰপই নাৰীক কলে দৰাচলতে তোমালোকে নমৰা কিয়নো যিদিনা তোমালোকে তাৰ ফল খাবা সেইদিনাই যে তোমালোকৰ চকু মুকলি হৈ তোমালোক ঈশ্বৰৰ নিচিনা ভাল বেয়া জানোতা হবা তাক ঈশ্বৰে জানে তেতিয়া নাৰীয়ে সেই গছৰ ফল খাবলৈ ভাল চকুৰ লোভজনক আৰু জ্ঞান দিয়াৰ কথাটো মনোমোহা যেন দেখি তাক চিঙি খালে আৰু লগত থকা তেওঁৰ গিৰিয়েককো দিলে তাতে তেওঁ খালে পাছে সিবিলাক দুয়োৰে চকু মুকলি হলত সিবিলাক যে বিবস্ত্ৰ তাক সিবিলাকে বুজি নিজলৈ ডিমৰু পাতেৰে কঁপি শিয়াই ললে পাছে ঈশ্বৰজী হোৱাই দিনৰ জোৰ পৰা সময়ত বাৰীৰ মাজত অহা যোৱা কৰা শব্দ সিবিলাকে শুনিবলৈ পালে তাতে মানুহ আৰু তেওঁৰ তিৰোতাও ঈশ্বৰজী হেৰে সাক্ষাৎ নহবৰ মনেৰে বাৰীৰ গছনিৰ মাজত লুকালগৈ তেতিয়া ঈশ্বৰজীহুৱাই মানুহক মাতি সুধিলে তুমি কত আছা তেওঁ কলে মই বাৰীত আপোনাৰ শব্দ শুনি মোৰ বিবস্ত্ৰতাৰ কাৰণে মই ভয় কৰি লুকাই আছো তাতে ঈশ্বৰজীহুৱাই কলে তুমি যে বিবস্ত্ৰতাক তোমাক কোনে কলে যি গছৰ ফল নেখাবা বুলি মই তোমাক নিষেধ কৰিছিলো তাক তুমি খালা নেকি মানুহে কলে আপুনি যি তিৰোতা মোৰ সংগিনী কৰি দিলে সেই তিৰোতাই মোক সেই গছৰ ফল দিলত মই তাক খালো পাছে ঈশ্বৰ জীহুৱাই নাৰীক কলে তুমি এইটো কি কৰিলা নাৰীয়ে কলে সৰ্পই মোক ভোলালতহে মই খালো তাতে ঈশ্বৰ জীহুৱাই সৰ্পক কলে তই এই কৰ্ম কৰা হেতুকে সকলো ঘৰচীয়া পশু আৰু আটাই বনৰীয়া জন্তুৰ মাজত অভিশপ্ত হৈ পেটেৰে গতি কৰিবি আৰু তোৰ জীৱনৰ গোটেই কালত খুলি খাবি আৰু মই তোৰে নাৰীৰে মাজত আৰু তোৰ বংশৰে নাৰীৰ বংশৰে মাজত শত্ৰু ভাৱ উৎপন্ন কৰিম সি তোৰ মূৰ গুৰি কৰিব আৰু তই তাৰ গুৰুৱা গুৰি কৰিবি তেওঁ নাৰীক কলে মই তোমাৰ গৰ্ভ বেদনা অতিশয় ৰূপে বৃদ্ধি কৰিম তুমি কষ্টেৰে সন্তান প্ৰসৱ কৰিবা আৰু গিৰিয়েৰালৈ তোমাৰ ইচ্ছা থাকিব আৰু সি তোমাৰ ওপৰত অধিকাৰ চলাব পাছে তেওঁ আদমক কলে যি গছৰ ফল নাখাব বুলি মই তোমাক নিষেধ কৰিছিলো তুমি তোমাৰ তিৰোতাৰ কথা শুনি তাক খোৱা হেতুকে তোমাৰ কাৰণে ভূমি অভিশক্ত হৈছে তুমি জীৱনৰ গোটেই কালত দুখেৰে তাৰ পৰা খাবলৈ পাবা কাঁইত আৰু কাঁইটীয়া বন সি তোমালোকে উৎপন্ন কৰিব আৰু তুমি পথাৰৰ শস্য ভোজন কৰিবা তুমি মাটিলৈ ওলটি নোযোৱা মানে তোমাৰ মুখৰ ঘামেৰে আহাৰ কৰিবলৈ পাবা কিয়নো তোমাক মাটিৰ পৰা লোৱা হৈছিল কাৰণ তুমি ধূলি মাথোন পুনৰাই ধূলিলৈকে উলটি যাবা পাছে মানুহে তেওঁৰ তিৰোতাৰ নাম হোৱা জীৱিত থলে কিয়নো তেওঁ সকলো জীৱিত লোকৰ মাতৃ পাছে ঈশ্বৰজী হোৱাই আদম আৰু তেওঁৰ ভাৰ্যালৈকো ছালৰ বস্ত্ৰ কৰি সিবিলাকক পিন্ধালে ঈশ্বৰজী হোৱাই কলে দেখা মানুহ আমাৰ এজনৰ নিচিনা ভাল বেয়া জানোতা হৈছে এতিয়া সি কিজানি হাত মেলি জীৱন বৃক্ষৰ ফল লৈ খাই চিৰজীৱী হয় এইবুলি যি মাটিৰ পৰা তেওঁক লোৱা হৈছিল তাতে খেতি কৰিবলৈ ঈশ্বৰজী হোৱাই মানুহক এদন বাৰীৰ পৰা উলিয়াই পঠালে এইদৰে তেওঁ মানুহক খেদালে আৰু জীৱন বৃক্ষৰ পথ ৰখিবলৈ এডনবাৰীৰ পূব ফালে গৌৰৱ বিলাকক আৰু চাৰিওফালে ঘূৰি থকা এখন জ্বলন্তময় তৰোৱালক সূতাত থলে সেয়া আছিল আদি পুস্তক তিনি নম্বৰ অধ্যায়